নমস্কাৰ আমাৰ এডুকেশ্যনেল ইউটিউব চেনেল নলেজ শ্বেয়াৰিঙলৈ আপোনালোক সকলোকে মই শ্ৰী অপৰাজিতা বৰুৱাই স্বাগতম জনাইছোঁ আজি আমি দশম শ্ৰেণীৰ ষোল্ল নং অধ্যায় আমাৰ প্ৰাকৃতিক সম্পদৰ ব্যৱস্থাপনা পাঠটিৰ পিছৰ অংশখিনি আলোচনা কৰিব ওলাইছোঁ এই অংশত আমি বন আৰু বন্যপ্ৰাণীৰ সংৰক্ষণ বনাঞ্চল ধ্বংসৰ কাৰণ আৰু পৰিণতি পানী সঞ্চয়ৰ পৰম্পৰাগত পদ্ধতিসমূহ জলবিভাজিকা ব্যৱস্থাপনানো কি পাহাৰীয়া অঞ্চল সমতল আৰু মালভূমি অঞ্চলৰ মানুহে ক'ৰ পৰা কেনেকৈ পানী পায় সেই সম্পৰ্কে আলোচনা কৰিম আৰু বিগত দুহেজাৰ পোন্ধৰ বৰ্ষৰ পৰা দুহেজাৰ বিছ বৰ্ষলৈকে হাইস্কুল শিক্ষান্ত পৰীক্ষাত অহা এই পাঠটিৰ কেইটামান প্ৰশ্নৰ বিষয়েও আলোচনা কৰিম যদি আলোচনাটিৰ পৰা আপোনালোক উপকৃত হয় তেন্তে ভিডিঅ'টিত লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আমি প্ৰথমেই বনাঞ্চল ধ্বংস আৰু ইয়াৰ কাৰণসমূহৰ বিষয়ে জানো আহক আমি জানো যে পৃথিৱীত বহু প্ৰকাৰৰ উদ্ভিদ আৰু প্ৰাণী আছে আৰু এই উদ্ভিদ আৰু প্ৰাণী মানৱ জাতিৰ ভালৰ বাবে আৰু বৰ্তি থকাৰ বাবে অতিকৈ প্ৰয়োজন বনাঞ্চল ধ্বংসই এতিয়া এইবোৰ জীৱৰ ভৱিষ্যতৰ প্ৰতি এক গুৰুত্বৰ ভাবুকিৰ সৃষ্টি কৰিছে বনাঞ্চল ধ্বংস মানে আমি জানো যে অৰণ্য কাটি চাফা কৰা আৰু সেই মাটি অন্য বিভিন্ন কামত ব্যৱহাৰ কৰা এতিয়া অৰণ্যৰ গছবোৰ কটাৰ কিছুমান কাৰণ আছে সেইবোৰ হ'ল খেতি বাতিৰ বাবে মাটি উলিয়াবলৈ ঘৰ আৰু কাৰখানা নিৰ্মাণৰ বাবে আচবাব পত্ৰ বনোৱাৰ বাবে বা ইন্ধন হিচাপে কাঠ ব্যৱহাৰ কৰিবলৈ বনাঞ্চল ধ্বংসৰ কিছুমান প্ৰাকৃতিক কাৰণো আছে সেইবোৰ হ'ল বনজুই আৰু প্ৰচণ্ড খৰাং এতিয়া আমি জানো আহক বনাঞ্চল ধ্বংসৰ পৰিণতিনো কি বনাঞ্চল ধ্বংসই পৃথিৱীৰ উষ্ণতা আৰু প্ৰদূষণৰ মাত্ৰা বৃদ্ধি কৰে নি বৰ্ণালীকৰণৰ ফলত বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইড গেছৰ পৰিমাণো বৃদ্ধি পায় আৰু ভূগৰ্ভস্থানীপৃষ্ঠও তললৈ নামে বনাঞ্চল অংশই প্ৰকৃতিৰ ভাৰসাম্য নষ্ট কৰে যদি গছ গছনি কটা কাম চলি থাকে এনেদৰেই তেনেহ'লে বৰষুণৰ পৰিমাণ আৰু মাটিৰ উৰ্বৰতা কমি যাব তদুপৰি বানপানী আৰু খৰাঙৰ দৰে প্ৰাকৃতিক দুৰ্যোগ বৃদ্ধি হোৱাৰ প্ৰবল সম্ভাৱনা থাকে আমি জানো যে উদ্ভিদে শালো সংশ্লেষণ প্ৰক্ৰিয়াৰ বাবে কাৰ্বন ডাই অক্সাইড ব্যৱহাৰ কৰে গছ গছনিৰ সংখ্যা যদি কমি যায় তেতিয়া বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ বাঢ়ি যাব আকৌ কাৰ্বন ডাই অক্সাইডে পৃথিৱীৰ পৰা প্ৰতিফলিত হোৱা তাপ ধৰি ৰাখিব পাৰে গতিকে যদি বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইড গেছ বৃদ্ধি পায় তেনেহ'লে বায়ুমণ্ডলত তাপৰ পৰিমাণো বৃদ্ধি পাব আৰু ইয়ে গোলকীয় উষ্ণতাৰ সৃষ্টি কৰিব সামগ্ৰিকভাৱে বৃদ্ধি পোৱা গোলকীয় উষ্ণতাই পৃথিৱীৰ জলচক্ৰতো প্ৰভাৱ পেলাব পাৰে আৰু বৰষুণৰ পৰিমাণ কমাব পাৰে ফলত খৰাং বতৰৰ সৃষ্টি হব পাৰে বনাঞ্চল ধ্বংসৰ আন এটা ভয়াৱহ পৰিণাম হ'ল মাটিৰ গুণাগুণ সলনি হোৱা বৃক্ষৰোপণ অৰ্থাৎ গছ গছনি ৰুই আমি মাটিৰ ভৌতিক গুণাগুণ প্ৰভাৱিত কৰিব পাৰোঁ গছ গছনিয়ে মাটিৰ খহনীয়া ৰোধ কৰিব পাৰে যদি গছ গছনিৰ সংখ্যা পাতলীয়া হয় তেতিয়াহ'লে মাটিৰ খহনীয়া বৃদ্ধি হ'ব আৰু এনেহ'লে মাটিৰ ওপৰত সাৰুৱা তৰবটো খহাই নিব আৰু তলৰ কঠিন আৰু শিলাময় স্তৰটো ওলাই পৰিব এই কঠিন আৰু শিলাময় স্তৰটোত কম পৰিমাণৰ হিউ মাছে থাকে গতিকে উৰ্বৰতা কম হ'ব আৰু লাহে লাহে এইদৰে উৰ্বৰ ভূমিখণ্ড মৰুভূমিলৈ পৰিৱৰ্তিত হয় আৰু ইয়াকে আমি মৰুভৱন বুলি কওঁ বনাঞ্চল ধ্বংসই মাটিয়ে পানী ধৰি ৰাখিব পৰা ক্ষমতাও হ্ৰাস কৰে ভূপৃষ্ঠৰ পৰা ভূগৰ্ভলৈ পানীৰ গতি অৰ্থাৎ সৰকি যোৱাৰ হাৰ কমি যায় ফলত বানপানীৰ সৃষ্টি হয় মাটিৰ আন কিছুমান ধৰ্ম যেনে পোষক দ্ৰব্যৰ ধাৰণ গাঁথনি আদিও বনাঞ্চল ধ্বংসৰ কাৰণে সলনি হয় এতিয়া আমি জানো আহক বনাঞ্চল আৰু বন্যপ্ৰাণীৰ সংৰক্ষণৰ বিষয়ে বনাঞ্চলবিলাক হৈছে জৈৱ বৈচিত্ৰৰ ভঁৰাল কোনো এক বনাঞ্চলৰ জৈৱ বৈচিত্ৰৰ হ্ৰাসকৰণে সংশ্লিষ্ট বনাঞ্চলৰ প্ৰাকৃতিক ভাৰসাম্য বিনষ্ট কৰে সেয়েহে বনাঞ্চল আৰু বন্যপ্ৰাণী সংৰক্ষণৰ বাবে চৰকাৰে বিভিন্ন আইন প্ৰণয়ন কৰিছে আকৌ আমি জানো যে কোনো এক ভূখণ্ডৰ প্ৰাকৃতিক ভাৰসাম্য যদি বজাই ৰাখিব লাগে তেনেহ'লে সেই ভূখণ্ডৰ যিমানখিনি মাটিকালি আছে সেই মাটিকালিৰ প্ৰায় থাৰ্টি থ্ৰী পাৰ্চেণ্ট বনাঞ্চলৰে পূৰ্ণ হৈ থাকিব লাগিব বনাঞ্চলৰ বন্যপ্ৰাণী সংৰক্ষণৰ বাবে বিভিন্ন ঠাইত সংৰক্ষিত বনাঞ্চল বন্যপ্ৰাণী অভয়াৰণ্য ৰাষ্ট্ৰীয় উদ্যান সংৰক্ষিত জীৱমণ্ডল আদিৰো সৃষ্টি কৰা হৈছে বনাঞ্চল ধ্বংসৰ ফলত মাটিৰ ক্ষয় ভৱন হৈছে ভূগৰ্ভৰ পানী স্তম্ভ উদুগামী হৈছে অৰ্থাৎ তললৈ নামি গৈছে আৰু জৈৱ বৈচিত্ৰৰো বিলুপ্তি সাধন হৈছে বনৌষধি গুণসম্পন্ন উদ্ভিদৰ সংখ্যাও ক্ৰমান্বয়ে কমি আহিছে সেয়েহে বনাঞ্চল মুকলি হোৱা ঠাইত বনাঞ্চলৰ বন্যপ্ৰাণী সংৰক্ষণৰ বাবে চৰকাৰে কৰা কিছুমান প্ৰকল্প হ'ল কফি আৰু ৰবৰ গছ ৰোপণ বনৌষধি আৰু সুগন্ধিযুক্ত উদ্ভিদৰ বাগিচা নিৰ্মাণ ইত্যাদি এতিয়া আমি আলোচনা কৰা বন আৰু বন্যপ্ৰাণীসমূহ কিয় সংৰক্ষণ কৰিব লাগে এই বিষয়ে দুহেজাৰ বিছ চনত প্ৰশ্ন সোধা হৈছিল আৰু দুহেজাৰ ওঠৰ চনত বন আৰু বন্যপ্ৰাণীৰ বিষয়ে চমুটোকা লিখিবলৈ আহিছিল আকৌ দুহেজাৰ ঊনৈছ চনত বনাঞ্চল সংৰক্ষণৰ বিষয়ে মতামত দাঙি ধৰিব দিছিল দুহেজাৰ সোতৰ চনতো বন বন্যপ্ৰাণী আৰু বনাঞ্চল সংৰক্ষণ সম্পৰ্কে কিছু আভাস দিবৰ বাবে এটা প্ৰশ্ন সোধা হৈছিল বন আৰু বন্যপ্ৰাণীসমূহ কিয়নো সংৰক্ষণ কৰিব লাগে আৰু বনাঞ্চল সংৰক্ষণ সম্পৰ্কে মতামত আগবঢ়োৱা এই দুটা প্ৰশ্ন তোমালোকৰ বিজ্ঞান বিষয়ৰ কিতাপৰ পাঠ্যপুথিৰ টু চেভেণ্টি থ্ৰী নং পৃষ্ঠাত আছে এতিয়া আমি ইয়াৰ পিছৰ পৃষ্ঠানং টু চেভেণ্টি ছিক্সৰ প্ৰশ্নকেইটা আলোচনা কৰোঁ আহা ইয়াৰ প্ৰথম প্ৰশ্নটো হ'ল তোমালোকৰ অঞ্চলত থকা পৰম্পৰাগত পানী সঞ্চয়ন পদ্ধতি ব্যৱস্থাপনাবোৰ বিচাৰি উলিওৱা ইয়াৰ উত্তৰ হ'ব জলবিভাজিকা ব্যৱস্থাপনা খাল খান্দি বা কুঁৱা খান্দি আৰু বৰষুণৰ প্ৰাণী সংগ্ৰহ ইয়াৰ খাল খান্দি বা কুঁৱা খান্দি আৰু বৰষুণৰ পানী কেনেকৈ সংগ্ৰহ কৰিব লাগে এই দুটাৰ বিষয়ে তোমালোকে নৱম শ্ৰেণীত পাই আহিছা এতিয়া আমি জলবিভাজিকা ব্যৱস্থাপনাৰ বিষয়ে আলোচনা কৰিম জলবিভাজিকা ব্যৱস্থাপনা হ'ল এটা পানী সঞ্চয়ন কৰা পদ্ধতি এই ব্যৱস্থাপনাৰ দ্বাৰা মাটি আৰু পানী সংৰক্ষণ কৰি জৈৱ ভৰ উৎপাদন বৃদ্ধি কৰা হয় ইয়াৰ মূল লক্ষ্য হ'ল প্ৰাথমিক সম্পদ যেনে মাটি আৰু পানীৰ বিকাশ ঘটোৱা এই মাটি আৰু পানীৰ বিকাশ ঘটিলে দ্বিতীয় স্তৰৰ সম্পদ যেনে উদ্ভিদ আৰু প্ৰাণীৰ উৎপাদন বৃদ্ধি হয় ইয়াৰ ফলত প্ৰাকৃতিক ভাৰসাম্য ৰক্ষা হয় এতিয়া আমি দ্বিতীয় প্ৰশ্নটোলৈ আহিছোঁ এই দ্বিতীয় প্ৰশ্নটো তোমালোকৰ দুহেজাৰ বিছ চনতো আহিছিলে হাইস্কুল শিক্ষান্ত পৰীক্ষাত এই প্ৰশ্নটো হ'ল পাহাৰীয়া আৰু সমতল অঞ্চলৰ লগতে মালভূমি অঞ্চলৰ মানুহে পানী ক'ৰ পৰা কেনেকৈ আহৰণ কৰে আৰু এই পদ্ধতিবোৰৰ মাজত তুলনা কৰা ইয়াৰ উত্তৰ আমি এনেদৰে লিখিব পাৰোঁ পাহাৰীয়া অঞ্চলৰ মানুহে বিশেষকৈ বৰষুণৰ পানীৰ ওপৰতে নিৰ্ভৰ কৰে এওঁলোকে বিভিন্ন প্ৰকাৰে বৰষুণৰ পানী সংগ্ৰহ কৰি পানীৰ নাটনি দূৰ কৰে পাহাৰীয়া অঞ্চলৰ মানুহে আটাইতকৈ কম পৰিমাণে পানী পায় আকৌ সমতল অঞ্চলৰ মানুহে বৰষুণৰ পানী দমকল কুঁৱা নদ নদীৰ ওপৰত নিৰ্ভৰ কৰি চলে তেওঁলোকে বৰষুণৰ পানী সংগ্ৰহ কৰি বিভিন্ন উপায়েৰে বিশুদ্ধিকৰণ কৰে কৰি এইবোৰ নানান কামত ব্যৱহাৰ কৰে কৃষিকাৰ্য তথা বিদ্যুৎ উৎপাদনৰ বাবে নদ নদীৰ পানী ব্যৱহাৰ কৰে তেওঁলোকে সমতল অঞ্চলৰ মানুহে পাহাৰীয়া অঞ্চল আৰু মালভূমি অঞ্চল এই দুয়োটা অঞ্চলতকৈ বেছি পৰিমাণৰ পানী সংগ্ৰহ কৰিব পাৰে এইবাৰ আমি মালভূমি অঞ্চলৰ বিষয়ে জানো অহা মালভূমি অঞ্চল সমতল অঞ্চলতকৈ ওখ আৰু পাহাৰীয়া অঞ্চলতকৈ কিছু পৰিমাণে চাপৰ সেয়েহে এই অঞ্চলৰ মানুহে পানী পাইপেৰে সংগ্ৰহ কৰে এই অঞ্চলৰ বাসিন্দাসকলেও গাঁত খান্দি কুঁৱা খান্দি পানী সংগ্ৰহ কৰে মালভূমি অঞ্চলৰ মানুহে পাহাৰীয়া অঞ্চলতকৈ বেছি পৰিমাণৰ পানী পায় কিন্তু সমতল অঞ্চলতকৈ কম পৰিমাণৰ পানীহে পায় এতিয়া আমি তিনি নম্বৰ প্ৰশ্নটো লৈ আহিছোঁ তিনি নম্বৰ প্ৰশ্নটো হ'ল তোমালোকৰ স্থানীয় অঞ্চলৰ পানীৰ উৎসবোৰ বিচাৰি উলিওৱা সকলো মানুহ বাস কৰা সেই অঞ্চলত প্ৰচুৰ পৰিমাণে পানী পায়নে এই প্ৰশ্নটোৰ উত্তৰ প্ৰত্যেক অঞ্চলভেদে বেলেগ বেলেগ হ'ব এতিয়া যিবোৰ অঞ্চলত পানী পায় সেই অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলে ইয়াৰ উত্তৰ এনেদৰে লিখিব পাৰে আমাৰ স্থানীয় অঞ্চলৰ পানীৰ উৎসবোৰ হ'ল পুখুৰী খাল বিল নদনী দমকল ইত্যাদি সকলো মানুহ বসবাস কৰা এই অঞ্চলত প্ৰচুৰ পৰিমাণে পানী পায় উপযুক্ত আলোচনাটিৰ পৰা যদি আপোনালোক উপকৃত হৈছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টি মনোযোগেৰে শুনাৰ বাবে ধন্য